যোৱা পৰহি দৰং জিলাৰ ধলপুৰত অসম চৰকাৰে অতি নিৰ্মমভাৱে বৰ্বৰভাৱে অত্যাচাৰিত কৰি প্ৰায় 10,000 মানুহক 50-টামান পৰিয়াল আৰু 4,500 বিঘা মাটি উচ্ছেদ অভিযান চলাইছে আক্ৰোশমূলকভাৱে। আমি মুছলিম জাতীয় পৰিষদ দলৰ পৰা স্পষ্টভাৱে অভিযোগ কৰোঁ যে এই উচ্ছেদ অভিযান সম্পূৰ্ণ অসাংবিধানিক, কাৰণ সেইখিনি মানুহক পুনৰসংস্থাপনৰ কোনো ধৰণৰ ব্যৱস্থা নকৰাকৈ চৰকাৰে আক্ৰোশমূলকভাৱে এইখিনি মানুহক উচ্ছেদ চলাইছে। আৰু যি আক্ৰোশমূলকৰ যিটো মনোভাৱ, সেইটো ফুটি উঠিছে মুখ্যমন্ত্ৰী সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইটৰ জৰিয়তে। তেওঁ টুইটত তেওঁ এই বিয়াগুম উচ্ছেদ চলোৱাৰ পিছত তেওঁ সন্তুষ্টি প্ৰকাশ কৰিছে, অৰ্থাৎ তেওঁ ৰাজধৰ্ম পালন কৰাৰ বিপৰীতে তেওঁ জনসাধাৰণৰ যেতিয়া নিৰ্মমভাৱে অত্যাচাৰ হয়, জনসাধাৰণক যেতিয়া ঘৰ বাৰী ভিটিৰ পৰা উচন কৰি দিয়া হয়, তেতিয়া তেওঁ সন্তুষ্টি লাভ কৰে। আচলতে তেওঁ ৰজাৰ ধৰ্ম পালন কৰা নাই। আমি অসম চৰকাৰক এইখিনিতে আমি অনুৰোধ জনাম যে তেওঁলোকক অনতিবিলম্বে সেইখিনি মানুহক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি অতি সোনকালে ক্ষতিপূৰণৰ ব্যৱস্থা কৰিব লাগে। আৰু আগন্তুক দিনবোৰত এনেকৈ অন্যায়ভাৱে এটা বিশেষ ধৰ্মীয় গোষ্ঠীক যাতে আক্ৰোশমূলকভাৱে আৰু অত্যাচাৰ নকৰে, তাৰ কাৰণে আমি অসম চৰকাৰক অনুৰোধ জনাইছো। এইখিনিতে আমাৰ জনগোষ্ঠীৰ যিসকল নেতা বালিনেতা বিধায়ক সাংসদ আছে, আমি তেওঁলোকলৈ আমি মুকলি প্ৰশ্ন আগবঢ়াইছো যে আপোনালোকে নিৰ্বাচনৰ সময়ত যেতিয়া জাতীয় স্বাৰ্থত আপোনালোকে ভোট ভিক্ষা কৰিছিল, তেতিয়া কিন্তু আপোনালোকে জাতীয় স্বাৰ্থত মাত মাতিম বুলি প্ৰতিশ্ৰুতি দি আপোনালোকে ভোট ভিক্ষা কৰিছিল। আজি ক'ত গ'ল আপোনালোকৰ জাতীয় সচেতনতা? আজি এনেকৈ বাৰম্বাৰ এইবাৰৰ 2021ত অসম চৰকাৰ অহাৰ পিছত হাকোনা দৃষ্টিত বিজেপি মিত্ৰজোঁটে বাৰম্বাৰ মুছলিমসকলক টার্গেট কৰি এফালৰ পৰা উচ্ছেদ অভিযান চলাইছে। মুছলিমসকলক প্ৰতিনিধিত্ব কৰা সেই 31জন বিধায়ক আৰু 2গৰাকী সাংসদে ঘোঁৰাৰ ঘা কাটি আছে নেকি? তেওঁলোকে কিয় এইবোৰৰ বলিষ্ঠভাৱে প্ৰতিবাদ কৰিব নোৱাৰে? যদি তেওঁলোকে বলিষ্ঠভাৱে প্ৰতিবাদ কৰিবলৈ সাহস নাপায়, মৌনভাৱে তেওঁলোকে সমূহীয়াভাৱে পদত্যাগ কৰক দল বল নিৰ্বিশেষে, কাৰণ এইখিনি মানুহৰ তেওঁলোকে প্ৰতিনিধিত্ব কৰি আছে। আৰু আমাৰ মানুহখিনিৰ এইখিনি হৈছে স্পোক্স পাৰ্চন, কাৰণ আজি সংসদত কথা ক'বলৈ হ'লে মৌলানা বদৰুদ্দিন আজমল চাহাব আৰু আব্দুল খালেকে কথা ক'ব লাগিব, আৰু বিধানসভাত কথা ক'ব লাগিলে কংগ্ৰেছৰ নিৰ্বাচিত 16গৰাকী বিধায়ক আৰু এআইডিএফৰ 15গৰাকী মুছলিম বিধায়কে কথা ক'ব লাগিব। কিন্তু এওঁলোকে এই মুছলিমসকলৰ সৰ্বাংগীন বিকাশৰ কাৰণে একোৱে কৰিব পৰা নাই। আমি লক্ষ্য কৰিছোঁ খাদ্য, বস্ত্ৰ, বাসস্থান আৰু শিক্ষা, এইখিনিৰ মৌলিক যিবোৰ প্ৰয়োজন, এইবোৰ যোগান দিয়াৰ দায়িত্ব হৈছে চৰকাৰৰ। কিন্তু চৰকাৰে সেইবোৰ নকৰি সাধাৰণভাৱে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত, বিভিন্ন নদীৰ গৰাখহনীয়াত সৰ্বশান্ত হৈ যে বাৰম্বাৰ মুছলিমসকলক টাৰ্গেট কৰি এফালৰ পৰা উচ্ছেদ অভিযান চলাইছে। মুছলিমসকলক প্ৰতিনিধিত্ব কৰা সেই 31জন বিধায়ক আৰু 2গৰাকী সাংসদে ঘোঁৰাৰ ঘা কাটি আছে নেকি? তেওঁলোকে কিয় এইবোৰৰ বলিষ্ঠভাৱে প্ৰতিবাদ কৰিব নোৱাৰে? যদি তেওঁলোকে বলিষ্ঠভাৱে প্ৰতিবাদ কৰিবলৈ সাহস নাপায়, মৌনভাৱে তেওঁলোকে সমূহীয়াভাৱে পদত্যাগ কৰক দল বল নিৰ্বিশেষে, কাৰণ এইখিনি মানুহৰ তেওঁলোকে প্ৰতিনিধিত্ব কৰি আছে। আৰু আমাৰ মানুহখিনিৰ এইখিনি হৈছে স্পোক্স পাৰ্চন, কাৰণ আজি সংসদত কথা ক'বলৈ হ'লে মৌলানা বদৰুদ্দিন আজমল চাহাব আৰু আব্দুল খালেকে কথা ক'ব লাগিব, আৰু বিধানসভাত কথা ক'ব লাগিলে কংগ্ৰেছৰ নিৰ্বাচিত 16গৰাকী বিধায়ক আৰু এআইডিএফৰ 15গৰাকী মুছলিম বিধায়কে কথা ক'ব লাগিব। কিন্তু এওঁলোকে এই মুছলিমসকলৰ সৰ্বাংগীন বিকাশৰ কাৰণে একোৱে কৰিব পৰা নাই। আমি লক্ষ্য কৰিছোঁ খাদ্য, বস্ত্ৰ, বাসস্থান আৰু শিক্ষা, এইখিনিৰ মৌলিক যিবোৰ প্ৰয়োজন, এইবোৰ যোগান দিয়াৰ দায়িত্ব হৈছে চৰকাৰৰ। কিন্তু চৰকাৰে সেইবোৰ নকৰি সাধাৰণভাৱে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত, বিভিন্ন নদীৰ গৰাখহনীয়াত সৰ্বশান্ত হৈ যেতিয়াই মানুহে চৰকাৰী কোনোবা মাটিত তেওঁলোকে দখল কৰি সেইখিনি ঠাইত বসতি স্থাপন কৰিছে, সেইখিনি মানুহক কিন্তু ভূমিৰ পট্টা দিয়া নাই। পট্টা দিয়াৰ বিপৰীতে সেইখিনি মানুহক উচ্ছেদ অভিযান চলাইছোঁ নিৰ্মমভাৱে। আমি অসম চৰকাৰৰ এনেকুৱা নিৰ্মম, বৰ্বৰ, অমানৱীয় আৰু অসাংবিধানিক উচ্ছেদ অভিযানক আমি তীব্ৰ ভাষাৰে ধিক্কাৰ জনাইছোঁ। আৰু এইখিনিতে আমি দেখিবলৈ পাইছোঁ আমাৰ সংখ্যালঘু মুছলমান নাইবা তথাকথিত মিয়া জনগোষ্ঠী নাইবা মুছলিমসকলৰ মাজৰ পৰা যিসকল প্ৰতিনিধি নিৰ্বাচিত হৈছে, তেওঁলোক বিধায়কেই হওক নাইবা সাংসদেই হওক, তেওঁলোকৰ ভূমিকা কিন্তু তেনে নিৰ্লিপ্ত। এনে নিৰ্লিপ্ত ভূমিকা আগন্তুক দিনত যদি অব্যাহত থাকে, তেতিয়াহ'লে এইখিনি মানুহৰ ভূমিৰ অধিকাৰ, সাংবিধানিকভাৱে প্ৰাপ্ত সকলো অধিকাৰৰ পৰা বঞ্চিত কৰিব এছাম তথাকথিত উগ্ৰ জাতীয়তাবাদী পৃষ্ঠপোষকতা কৰা একাংশ দল, সংগঠন আৰু চৰকাৰে, যি চৰকাৰে মুকলিমূৰীয়াকৈ যোৱাকালি চৰকাৰৰ অন্যতম মন্ত্ৰী পীয়ুষ হাজৰিকাই দাবী কৰিছে চৰাঞ্চলৰ মানুহখিনি বাংলাদেশী। আমি চেলেঞ্জ কৰিছোঁ, যদি তেওঁলোকৰ হাতত কোনো তথ্য আছে, তেওঁ প্ৰমাণ সহকাৰে দাখিল কৰক যে
কোনজন বাংলাদেশি আছে। আমার স্পষ্ট কথা, ডকুমেন্টে নাইবা তথ্য কি দিও মিশা কথা নকয়, সেন্সাস রিপোর্টে কি দিও মিশা কথা নকয়। 1947 ইন্ডিয়া পার্টিশন হওয়ার পিছত অসমত কোনো মুসলমান অবৈধ অনুপ্রবেশ হওয়া নাই, যদি হয়েছে তেওঁলোকে তথ্য সহকারে প্রমাণ করক, অন্যথা এইখিনি মানুহক কেবল এইখিনি মানুহক অত্যাচার করিবর কারণে বিতিকির লেবেল লগাই না থাকিব। আছে যদি তথ্য, তথ্য সহকারে প্রমাণ করক মুসলমান সকলের মাজত কোনো ধরনের অবৈধ বিতিকির প্রব্রজন হওয়া নাই, তথ্য কি দিও মিশা কথা নকয়। 1947 যেতিয়া প্রথমবার ভারতবর্ষ সেন্সাস হয়েছিল 1951, তেতিয়াও 24.90% মুসলিম আসলে। তেতিয়ার সেভেনত যেতিয়া প্রথমবার ভারতবর্ষ সেন্সাস হয়েছিল 1951, তেতিয়াও 24.90% মুসলিম আসলে। তেতিয়ার বৃহত্তর নর্থ ইস্ট বর্তমানের অসমত, তেতিয়ার অসম আর বর্তমানের নর্থ ইস্টত 24.90% মুসলিম আসিল। আর 2011 সেন্সাসেতো আপনার 25% মুসলিম আছে বর্তমানের উত্তর পূর্বাঞ্চলত। তেতিয়াহলে তেওঁলোকে যে কয় লাখ লাখ মুসলিম বিদেশী আহিছে, হে অঙ্কটো কৰিবলৈ আহিল, এয়া সম্পূর্ণ ভিত্তিহীন আর মিছা অপপ্রচার। এইখানে অপপ্রচার করে অসমের সদা দুর্বল মুসলমানসকলক আরো অধিক দুর্বল করে রাখি তেওঁলোকক শৈক্ষিকভাবে, অর্থনৈতিকভাবে, সামাজিকভাবে আর ভূমির অধিকারের পর বঞ্চিত করবলে উঠিবলে লাগিছে। আমি সরকারের এনেবর কামক তীব্র ভাষার ধিক্ষার জানাইছো। আর আগন্তক দিনত আমার মুসলিম প্রতিনিধি সকলে যদি নিজের জনগোষ্ঠীর মানুষের কথা চিন্তা করব নয়, যদি হে সকল মানুষের কথা প্রতিবাদ করব নয়, তেনে জনপ্রতিনিধি আমার কোনো দরকার নাই বলে ভাবো। কারণ আমি আমার কমিউনিটির কথা চিন্তা করবলে, আমি আমার ঘরখানার কথা চিন্তা করবলে আমার মানুষখিনিয়ে প্রথমে মাত দিব লাগিব, আর বেলেগে তারপরে মাত দিব। কারণ আমি আমার বিপদের সময় প্রথমে যদি আমি ওলাই নাহো, তেতিয়াহলে আমার বিপদের সময় অন্য কোনোবাই ওলাই আহিব, হে অবান্তর, অবাস্তব আর একটা অকথিত কথা।